হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ? মই কিছু আৰু আপোনালোকে চাই আছে কিছু গাড়ী গাঁৱলীয়া ল'ৰা ইউটিউব চেনেল। ত' মানে মই বহুত দিন হ'ল মানে এইটো চেনেলত ভিডিঅ' দিব পৰা নাছিলোঁ। মানে মই জ্বালানী দিবাটোত অলপ মানে জ্বালানী দিবা বুলি এটা নতুন চেনেল আছে, সেই চেনেলটোত অলপমান ভিডিঅ' দিয়াত বেছি হেৰি কৰি আছিলোঁ। মানে সেইটো চেনেলত বহুত দিন হ'ল ভিডিঅ' দিব পৰা নাই, আৰু মানে তাৰ বাবে মই ক্ষমা বিচাৰিছোঁ বাৰু আপোনালোকৰ পৰা। কিন্তু মানে মই আজি আপোনালোকক এটা ধুনীয়া মানে এণ্টাৰটেইনমেণ্ট দিবৰ কাৰণে বিচাৰিছোঁ। আৰু মানে মই আজি প্ৰেংক কল কৰিম মানে মোৰ বাজনীলৈ, মানে মই বনাই লৈছোঁ বাজনীক। ত' মানে যোৱাকালি মানে সন্ধিয়া সময়ত মানে এই মোৰ লগৰ ল'ৰাজনে মই মানে আমি অলপমান এনেই কথা পাতি বহি আছিলোঁ, আৰু তেতিয়াতে মানে মই ভাবিলোঁ মোৰ চেনেলত বহুত দিন ভিডিঅ' দিব পৰা নাই, গতিকে কিবা এটা কৰিব পাৰিলে মই মানে অলপমান কিবা এটা মানে ভিডিঅ' বনোৱাৰ মানে কিবা এটা অলপ হেৰি কৰি আছিলোঁ, মানে চেষ্টা কৰি আছিলোঁ কি কি বনাম কি বনাম ভাবি আছিলোঁ। তাৰপিছত মই ভাবিলোঁ তাৰ মোবাইলটো মই লৈ আছিলোঁ, মানে এনেই তাৰ মোবাইলটোত কিবা এটা চাই আছিলোঁ। চাই থকাৰ পিছত মই ভাবিলোঁ তাৰ মোবাইলটোৱেদি এটা ফোন কৰি চাওঁ, মোৰ মানে মই এজনী মানে বা বনাই লৈছোঁ, মানে নিজৰ বাৰ নিচিনা মানে হৈ গৈছে মোৰ মানে অতি মৰমৰ। আৰু মানে ত' মানে বাৰ লগত মানে প্ৰথম কথা পাতিছিল মোৰ লগৰটোৱে, মানে লগৰটোৱে অলপমান কিবাকিবি উল্টা পাল্টা কৈ ফেলে, মানে কেনেকুৱা মানে আমি অলপ পাৰ্চেল দিব যোৱাৰ মানে অলপমান প্লেন কৰিছিলোঁ, মানে পাৰ্চেল এটা অৰ্ডাৰ কৰিছিল কিহৰ কাৰণে আপুনি নিব অহা নাই, এনেকুৱাকৈ অলপমান কিবা মানে বাহানা বনাই আৰু ফোনটো কৰিলোঁ। কৰাৰ পাছত সি বঢ়িয়াকৈ লগৰটো কথা পাতিলা, কথা পাতি থকাৰ পাছত মানে এনেকুৱা হৈছে বাই মানে আৰু ভাবছি নাই দেখোন মই দেখোন একো অৰ্ডাৰ দিয়া নাই। তাৰপিছত বাইৰ মাজতে কৈ দিছি চৰিয়া নেকি বুলি কৈছি। তাৰমানে চৰিয়া এটা অৰ্ডাৰ দিছিল কিজানি, হয়তো চৰিয়া নেকি বুলি কৈছোঁ মোৰ লগত কথা পাতি থাকোঁতে। মই আকৌ কৈছোঁ হ'ব পাৰে এইটো কি বা ইমান ডাঙৰ বুলি কৈছোঁ। তাৰপিছত মানে আপোনালোকক বঢ়িয়াকৈ এতিয়া মই এইটো ফোন কলটো দেখুৱাই দিম আপোনালোকক, দেখুৱাই মানে কি শুনাই দিম ধুনীয়াকৈ, আপোনালোকে চাই থাকক। হেল্ল' হয় বাইদেউ, বাইদেউ আপুনি পাৰ্চেল অৰ্ডাৰ দিছিল নেকি? হয় আপোনাৰ নামত এটা পাৰ্চেল এটা আহিছিল, কিন্তু আপোনাক মই মেছেজো কৰিছিলোঁ, কিন্তু আপুনি দেখোন মেছেজটো কোনো কাৰণে ৰিপ্লাইও দিয়া নাই, আৰু পাৰ্চেলটো আহিছে না আপোনাৰ? অঁ, কিন্তু এতিয়া ক'লৈকে লৈ যাম পাৰ্চেলটো? আরে বাইদেউ আপনি যদি বস্তু পার্সেলে না লাগে না আপনি অর্ডার দিছিল কিয়? হ্যালো বাইদেউ, পেমেন্ট তো ক্লিয়ার হয়ে আছে, হ্যালো পাৰ্চেলটো আপোনাৰ নালাগে নেকি? হেল্ল' আপুনি মানে পাৰ্চেলটো কি হোৱাৰ কাৰণে অৰ্ডাৰ দিছিল যদি নালাগে আপোনাক? আপুনি অৰ্ডাৰ দিছিল কিহৰ কাৰণে? হেল্ল' আপুনি দেখোন কিবা বেলেগকে কথা পাতি আছে হে, পাৰ্চেল নালাগে নেকি আপোনাক? ৰাতিখন এতিয়া ইয়াৰ পৰা ঘূৰি যাব লাগিব, অৰ্ডাৰ দিছিল কিহৰ কাৰণে? 295 টকা আছিল এইটো পাৰ্চেলটো, কি খেল মস্ত ডাঙৰ। আপোনাৰ ঘৰত দি থৈ আহো নহ'লে,
ঘৰত দিছে আৰু আপোনাৰ আপুনি ক'ত আছে? আপুনি ঘৰতে আছে? আপুনি তেনেহ'লে বাটলৈকে ওলাই আহক। পাৰ্চেলটো নালাগে আপোনাক। দে পিছে। হেল্ল' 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 ৰ'বা, পাৰ্চেল নালাগে। এ শুন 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 শুন, হেল্ল' এ মই ভাইটিয়ে তোমাৰ। হা এক ভিডিঅ' বনাই আছিলোঁ, বেয়া নাপাবি দে। আৰু কাৰ লগত কৰি বেলেগ নাপায় দি গৈছিলোৱে ভাই। কি কৈছা? মই আছো, এনেই আছো, এনেই। মই ভাবিলো এটা ফোন কৰোঁ ৰ, বহুত দিন ভিডিঅ' দিব পৰা নাই, টাইম পোৱা নাই, তাৰমানে বেমাৰ হৈ আছে। কি হৈছে? একদম পানী লাগিছে, জ্বৰ হৈছে। তোমাৰ বিচাৰ নাই ভাইটি লাগি? দেখোন বা মাকক দিবা গেছি আকৌ বা বলা মোৰ মাতটো বুজি পোৱা নাই। জমেনি বেয়া পাইছা নেকি? বেয়া চেনেলটোৰ বিষয়ে কিবা এটা কৈ দি, চেনেলটোত কিবা এটা কৈ দিয়ে মই মানে অলপমান জেগাটো সলাই দিলোঁ, মানে মানে কিবা ধোঁৱা ধোঁৱা পৰাৰ নিচিনা হৈ থাকে এইখিনি জেগাত ভিডিঅ' কৰি থাকোঁতে, মানে সেইকাৰণে অলপমান ছাইডত আহি গ'লোঁ। মানে আপোনালোকে যদি ভিডিঅ'টো চাই অকণমান হ'লেও আনন্দ উপভোগ কৰিব পাৰে, বা আপোনালোকৰ যদি অলপমান হ'লেও ভাল লাগে, তেতিয়াহ'লে আপোনালোকে ধুনীয়াকৈ কমেণ্টত লিখি দিব কেনেকুৱা পালে। তাৰপিছত আৰু লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। বাই কৈছে আপোনালোকক লাইক কমেণ্ট কৰিবৰ কাৰণে, ময়ো ক'লোঁ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু মানে চেনেলটো ছাবস্ক্ৰাইব কৰি মানে আৰু অলপ ওপৰত উঠাই দিবৰ কাৰণে আপোনালোকে চেষ্টা কৰক। আপোনালোকৰ ছাপৰ্ট অবিহনে আমি আগুৱাই যাব নোৱাৰিম, গতিকে আপোনালোকে অলপ ছাপৰ্ট কৰিব। বাই বাই, খতম, বাই বাই, টাটা, গুড বাই, গয়া।